প্রিয় ছাত্র ছাত্রীসকল, ওয়েলকাম। হেয়ার আই এম প্রসেনজিৎ। আজি এই ভিডিওটোত পঞ্চম শ্রেণীর গণিত পাঠ্যপুথির লেসন টু কোন পেজ নম্বর 25-র পৰা 29 লৈকে গণিতসমূহ সমাধান করে বুঝাই দিয়ার চেষ্টা করা হয়েছে। মরমর ছাত্র ছাত্রীসকল, আজি হা তোমালোকর গণিত পাঠ্যপুথির 25 পেজত থকা এই কার্যসমূহ আমি করো। কি আছে? তলর ঘড়িবিলাকত এক সমনকৈ সৰু কোণ সৃষ্টি করা, ঘড়ির কাটা দুটাল আঁকা, লগতে সময়টো লিখিবা। তাৰমানে এই যে ঘড়িবিলাক দিছে, তাৰমানে ইয়াত এনেধৰণে দুটা কাটা আঁকিব লাগে, যি দুটা কাটাই কি সৃষ্টি করে, এক সমনতকৈ সৰু কোণ সৃষ্টি করে, অর্থাৎ 90 ডিগ্রিতকৈ কম কম হ'ব লাগিব কোণটোর পরিমাণ, আৰু সময়টোও লিখিব লাগে। মই এটা জেরক্স কপি কৰি লৈছোঁ এই পেজটোৰ, আহাচোন তাত আমি শিকো। ধরা এটা কাটা ইয়াত আঁকি দিল, এইটো ঘণ্টা কাটত আঁকি দিল, আর একটা কাটা আঁকি দিল ধরা এই 11টার পোনা মনে, এইটো মিনিটর, এইটো ঘণ্টার, এইটো দীঘল। তেনেহলে কিমান বাজিছে এতিয়া ইয়াত? তাৰমানে 8:55, সময়টো কিমান হ'ব? 8:55। এতিয়া আহা এই ঘড়িটোত আকৌ, এইটো ধৰা এটা ঘণ্টা কাটত আঁকি দিলোঁ ইয়াত ধৰা, আৰু মিনিটৰ কাটাটো ধৰা ইয়াত আঁকি দিলোঁ। এতিয়া কিমান হ'ল সময়টো? তাৰমানে 10টা বাজিবলৈ কিমান আছে? 5, 10, 15, 20 মিনিট আছে। তাৰমানে কিমান হ'ল? 9:40। এইটো কি কোন উৎপন্ন কৰিছে? সমকোণতকৈ কম সৰু। এতিয়া আহা আৰু এটা আকৌ ইয়াত ধৰা, এইটো আঁকি দিলোঁ, এইটো হ'ল মিনিটৰ, এইটো হ'ল ঘণ্টাৰ কাটা। মিনিটৰ কাটা অলপ ডাঙৰ থাকে। এতিয়া কিমান হৈছে? তাৰমানে 11টা বাজিছে, হয় নাই? কিমান হ'ব? 11। এইটো কি কোণ উৎপন্ন কৰিছে? সমকোণতকৈ সৰু। এইটো দিলোঁ, এইটোত ঘণ্টা কাটাটো আমি দুটা আৰু মিনিটৰ কাটাটো এটা দিলোঁ, তাৰমানে কিমান হ'ল? 2:05। এইটো এটা সমকোণতকৈ কম সৰু কোণৰ সৃষ্টি কৰিছে। ইয়াত কিমান হ'ল? 2:05 সময়টো। এই কাৰ্যটো হৈছে তলত দেখুওৱা ঘড়ীৰ কাটা দুডালে কিছুমান কোণ সৃষ্টি কৰিছে, সেই কোণবোৰ কেনেধৰণৰ লিখা, লগতে সময়টো লিখিবা। তাৰমানে কিমান বাজিছে আৰু কেনেধৰণে কোণ সৃষ্টি কৰিছে এইটো লিখিব লাগে। ধৰালে এইটো, এতিয়া সময়টো কেইটা বাজিছে? এইটো এইটো দেখিটো আমি যিটো ঘণ্টাৰ কাটা আছে সেইটো 10-ৰ ওচৰত আছে আৰু মিনিটৰটো 12, তাৰমানে কি হৈছে? ইয়াত কিমান বাজিছে? 10 বাজিছে। কিন্তু এইটোৱে কিমান ডিগ্ৰী কোণ সৃষ্টি কৰিছে? এইটো হ'ল সমকোণতকৈ কম, তাৰমানে সূক্ষ্মকোণ, সূক্ষ্মকোণ। এতিয়া এইটো, এইটোত কেইটা বাজিছে? ইয়াৰ ঘণ্টা কাটত আছে 8-ৰ ওচৰত আৰু মিনিটৰ কাটত 11-ৰ ওচৰত, তাৰমানে এইটো কিমান হৈছে? 7:55, 7:55, 7:55। এতিয়া এইটো চাওঁ, এইটোত ঘণ্টা কাটত ক'ত আছে? এই 5-ৰ ওচৰত আছে আৰু মিনিটত ইয়াত আছে, তাৰমানে কেইটা বাজিছে? এইটো হ'ল, আমি এইপিনৰ পৰা গণতি কৰি আহিলে কিমান পাওঁ? 30, 35, 40, 45, তাৰমানে 4:45,
फोर फोर्टी फाइव ये कौन सृष्टि समकोणत डाँगर कोण सृष्टि तमाना स्थूलकोण स्थूलकोण सृष्टि समकोणत डाँगर ना जान एने पोण थे समकोण ये तो एने से हल स्थूलकोण इतना यह कटा बजिसे यार घंटा कटा से इतना मिनिटी तमाना दु बजे पार हो दु बजे कि पार से पाँच दस पंद्रह बीस पचिश तमाना टू ट्वेंटी फाइव टू ट्वेंटी फाइव यह कटा बजिसे इतना घंटा कटोर आठत आस आठटा पाँच एट जिरो फाइव बजिसे है ना এইটো এটা কি কোণ সৃষ্টি কৰিছে এইটো হ'ল স্থূলকোণ নব্বৈতকৈ বেছি আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে এইটো আৰু এইটো দিলোঁ এই দুটা তোমালোকে নিজে কৰিবাচোন মই এইটো কৰি দিছোঁ এইটোত ঘণ্টাকাৰটো আছে বাৰটাৰ ওচৰত আৰু মিনিটটোত তিনিটাৰ ওচৰত তাৰমানে এইটো কিমান পাইছে বাৰ পোন্ধৰ টুৱেলভ ফিফটিন আৰু এইটো এটা কি কোণ সৃষ্টি কৰিছে এইটো কোণটো নাইণ্টি ডিগ্ৰী তাৰমানে এইটো কি সমকোণ এইটো হ'ল সমকোণ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ টুৱেণ্টি ছেভেন পেজত আছে কোন মান যন্ত্ৰ হয় কোন জোখ অহা মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগৰ ভিডিঅ'ত আমি কোন মান যন্ত্ৰ হয় কিদৰে কোন জোখে আমি শিকিছিলোঁ তোমালোকে সেই ভিডিঅ'টো নিশ্চয় চাইছা যদি চোৱা হোৱা নাই ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব তোমালোকে চাই ল'বা এইটো দিছে আমি আগতে শিকিছিলোঁ এইটো কি বুলি কয় শীৰ্ষবিন্দু এইটো হ'ল কোণটো হয় নাই শীৰ্ষ এইটো এইবিলাকক কি বুলি কয় বাহু আৰু এই কোণমান যন্ত্ৰটোক এইটো কয় কেন্দ্ৰবিন্দু আৰু এই ৰেখাটোক কি বুলি কয় অনুভূমিক ৰেখা হয় নাই আমি ইয়াৰ বিষয়ে শিকিছিলোঁ আগৰ ভিডিঅ'ত মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া অহা তোমালোকৰ পাঠ্যপুথিৰ টুৱেণ্টি এইট পেজত থকা গণিত কি কোণ জোখো অহা তলৰ কোণবোৰ কোণমান যন্ত্ৰ হয় জোখি মাপবোৰ উলিয়াই লিখি যোৱা আৰু লগতে মাপ অনুসাৰে কোনবোৰৰ নাম লিখা ইয়াত এটা দিছে জুখি পিনি দিছে এইটো মাপটো আছিলে ছেভেণ্টি ডিগ্ৰী ছেভেণ্টি ডিগ্ৰী কোণটো কি বুলি কয় সূক্ষ্মকোণ মই আকৌ এবাৰ কৈ দিছোঁ যি কোণৰ পৰিমাণ নব্বৈ ডিগ্ৰী তাক কি বুলি কোৱা হয় সমকোণ আৰু যি কোণৰ পৰিমাণ নব্বৈ ডিগ্ৰীতকৈ কম সেইটো কি বুলি কোৱা হয় সূক্ষ্মকোণ আৰু নব্বৈ ডিগ্ৰীতকৈ বেছি হ'লে তাক কি বুলি কোৱা হয় তেনে কোণক স্থূলকোণ তাৰমানে নব্বৈ ডিগ্ৰীতকৈ বেছি কিন্তু এশ আশী ডিগ্ৰীতকৈ কম হ'ব লাগিব এতিয়া আহা মই দুটামান কোণ জুখি দিছোঁ বাকীবিলাক তোমালোকে জুখি লিখিবা এই কোণটোৰ মাপটো জুখি দিছোঁ মই তোমালোকে কি কৰিবা এই যে বিন্দুটো আছে যে এই মাজৰ বিন্দুটো এই বিন্দুটো ইয়াৰ লগত মিলাবা প্ৰথমে মিলাবা আৰু এই আনুমানিক ৰেখাটো এইটো এই ৰেখাটো এই এইটোত পৰিব লাগিব এই যে এইটোৰ লগত জিৰ' ডিগ্ৰীলৈ মিলাব এতিয়া মিলালোঁ বিন্দুটো পৰিলে এতিয়া জিৰ'ৰ পৰা কাউণ্ট কৰি যাম কিমান পালোঁ আমি ওচৰত ছিক্সটি ডিগ্ৰী কিমান পালোঁ ছিক্সটি তেতিয়া আমি কি কিমান লিখিম ইয়াত ছিক্সটি ডিগ্ৰী তো ছিক্সটি ডিগ্ৰী যদি হয় তেনেহ'লে এইটো কি বুলি ক'ম আমি সূক্ষ্মকোণ নহয় জানো এতিয়াহে এই কোণটো জুখিলোঁ এই যে একদম কেন্দ্ৰবিন্দুটো ইয়াত বহালোঁ আনুমানিক ৰেখাটো ওপৰৰ ওপৰত পৰিব লাগিব জিৰ'ৰ পৰা মই কাউণ্ট কৰিলে কিমান পালোঁ নাইণ্টি ডিগ্ৰী ইয়াক কি বুলি কয় সমকোণ যিহেতু এইটো নাইণ্টি ডিগ্ৰী এতিয়াহে চাৰি নম্বৰটো জুখিছিলোঁ এই যে একদম কেন্দ্ৰবিন্দু ইয়াত পৰিলে ওপৰৰ ওপৰত পৰিলে এতিয়া জিৰ'ৰ পৰা কাউণ্ট কৰি যাম কিমান কিমান পৰিছে ক'লৈকে আহিছে ইয়ালৈকে ইয়ালৈকে মিলিলে তাৰমানে এতিয়া কিমান ডিগ্ৰী এশ বিছ তেতিয়া কিমান পালোঁ এশ বিছ তেতিয়া কিমান লিখিম ওৱান টুৱেণ্টি ডিগ্ৰী এই কি কোণ হ'ব যিহেতু নব্বৈ ডিগ্ৰীতকৈ বেছি আছে এইটো হ'ল স্থূলকোণ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইদৰে তোমালোকে বাকী কোণবোৰ জুখি মাপ উলিয়াই তোমালোকে কোণবোৰৰ নাম লিখিবা যদি নাইণ্টি ডিগ্ৰী হয় তেনেহ'লে সমকোণ বুলি ক'বা আৰু নাইণ্টিতকৈ কম হ'লে সূক্ষ্মকোণ আৰু নাইণ্টি ডিগ্ৰীতকৈ বেছি হ'লে স্থূলকোণ এতিয়া আহা অভ্যাসন সময় ছবি চাই কোনবোৰৰ নাম লিখা ছবি চাই ক'ব লাগিব এইটো দেখিছোঁ এইটো কি আছে নব্বৈতকৈ কম আছে দেখা দেখি এইটো কি হ'ব সূক্ষ্মকোণ এইটো নাইণ্টি ডিগ্ৰীতকৈ বেছি আছে তেনেহ'লে এই কোণটো কি হ'ব স্থূলকোণ
তোমালোকৰ আকৌ এবাৰ মনত পেলাই দিছোঁ যে কোনটো এনে এই উলম্ব ৰেখাত এইদৰে আৰু অনুভূমিক ৰেখাত এনেকৈ যদি থাকে তেতিয়া হ'ল সমকোণ, আৰু যদি এইদৰে থাকে তেনে এইটো থাকিলে এইটো যে এনেকৈ থাকে মানে এই ৰেখাটো এই বাহুটো যদি অলপ এনেকৈ থাকে তেনেহ'লে এইটো কি হ'ব স্থূলকোণ, আৰু যদি এইটো এনেকৈ থাকে তেতিয়াহ'লে কি হ'ব সৰু হৈ গ'ল না তেনেহ'লে এইটো হ'ল সূক্ষ্মকোণ। এতিয়াই কৰোঁ এইটো দেখা দেখি এইটো কিমান আছে, এইটো উলম্বটো একদম পোনে পোনে আছে অনুভূমিকটো তত থাকিবই, তেনে এইটো কিমান ডিগ্ৰী 90 ডিগ্ৰী কোণ, এইটো কি বুলি কয় সমকোণ, এইটো জেরোস্কোপি কাৰণে মই লিখি দিছোঁ সমকোণ, এইটো ধৰো দেখা দেখি তোমাক দেখি গম পাইছে তেনে লিখিব সূক্ষ্মকোণ। এইটো দেখিলে এইটো 90তকৈ কম আছে নহ'লে সূক্ষ্মকোণী হ'ব। এতিয়া এইটো চোৱা এইটোও কি হ'ব, এইটো দেখিছে সৰু হৈ আছে এইটো সূক্ষ্মকোণী, এইটো কি হ'ব এইটো দেখা দেখি দেখিছে ডাঙৰ তেনেহ'লে এইটো কি হ'ব স্থূলকোণ। এইটো কম আছে দেখি সূক্ষ্মকোণ, এইটো দেখা দেখি দেখিছে কি আছে সমকোণ। এতিয়া তোমালোকে এই কোণটো কোৱাচোন কি কোণ হ'ব, এইটো তোমালোকে নিজে কৰিবা। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, তোমালোকলৈ ধন্যবাদ থাকিল। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আন এটা লেচনৰ গণিতসমূহ বুজাবলৈ চেষ্টা কৰিব। থেংক ইউ।